কণ ছাত্র ছাত্রীসকলৰ বাৰ্তালাপ কৰিবলৈ বিচাৰিছোঁ আৰু এগৰাকী ঘিলাগুৰি ছাত্রী আছে কি নাম আছিলে আপোনাৰ কি নাম ছাত্রীলাগা গড় আচ্ছা ঘৰ ক'ত আছিলে ঘিলাগুৰিত কোন ক্লাছত পঢ়া ফাৰ্ষ্ট ইয়াৰ ন ইয়াত যে গ্ৰন্থগাৰটো নিৰ্মাণ কৰিছে আমাৰ জগন্নাথ বাঘহেঁতে কেনেকুৱা লাগিছে ভালে লাগিছে আৰু এনেকুৱা হোৱাটো বিচৰানে আৰু তুমি কাৰোবাৰ পুৰণা কিতাপ বিচাৰিবা নেকি আমাৰ চেনেলৰ যোগেদি পুৰণা কিতাপ ন ধন্যবাদ তেতিয়াহ'লে আমি ইয়ালৈ থওঁ যদি কাৰোবাৰ পুৰণা কিতাপ থাকে দিব পাৰে সদাশয় ব্যক্তিসকলে আজিলৈ নাহৰকটীয়া লাইব্ৰেৰী আৰু কাপোৰ বেংকৰ পৰা সকলোলৈ ধন্যবাদ আৰু শুভভাৰ জনাই আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। Like I'm floating through the air.